হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেল আছাম অনলাইন টেকলে লগতে এই ভিডিঅ'টোলৈ আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ। এটা ভাল খবৰ আছে, আছাম ৰাইফলৰ কিছুমান খালী পদ ওলাইছে। আজি আপোনালোকক মই এই ভিডিঅ'টোত জনাম সেইবিলাক পদত আপোনালোকে কেনেদৰে এপ্লাই কৰিব লাগিব, কি পোষ্ট আছে, সকলোখিনি তথ্য আপোনালোকক মই এই ভিডিঅ'টোত জনাম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। তাৰ আগতে আপোনালোকক এটা কথা কৈ থওঁ যে যদি আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, নিশ্চয় ছাবস্ক্ৰাইব কৰি ল'ব। ওচৰত থকা যোনটো বেল আইকন আহিব সেইটো নিশ্চয় এবাৰ প্ৰেছ কৰি দিব। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। হয় বন্ধু বান্ধৱীসকল, আছাম ৰাইফলছত 749টা খালী পদ ওলাইছে। ইয়াৰে 25টা আছে অসমৰ বাবে। আছাম ৰাইফলছৰ যোনটো টেকনিকেল এণ্ড ট্ৰেইনমেণ্টৰ যোনবিলাক পষ্ট, সেইবিলাক 2018-19 বৰ্ষৰ বাবে ওলাইছে। 1 নম্বৰ পোষ্ট আছে ট্ৰেড হিন্দী ট্ৰেন্সলেটৰ গ্ৰেড 2। এই পষ্টটোৰ কাৰণে ভালেখিনি ইয়াত আপোনালোকৰ ইনষ্ট্ৰাকশ্যন দিয়া হৈছে। গোটেইখিনি মই লাইন বাই লাইন আপোনালোকক মই কৈ নাথাকোঁ। ভিডিঅ' ডেছক্ৰিপশ্যনত মই যোনটো অফিচিয়েল এডভাৰটাইজমেণ্ট লিংক সেইটো আপোনালোকক মই ভিডিঅ' ডেছক্ৰিপশ্যনত দি দিম, আৰু তাৰ পৰা আপোনালোকে ডাউনলোড কৰি গোটেইখিনি ভালদৰে পঢ়ি চাব পাৰিব। 1 নম্বৰ পোষ্ট হৈছে হিন্দী ট্ৰেন্সলেটৰ গ্ৰেড 2। এই পোষ্টটোৰ কাৰণে অকল মেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব। যিবিলাক পুৰুষেহে অকল এইটো পোষ্টত এপ্লাই কৰিব পাৰিব। আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ ৰেংক দিছে নাইব ছুবেদাৰ। আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে মাষ্টাৰ ডিগ্ৰী কৰা হ'ব লাগিব যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, হিন্দী বা ইংলিছত। আৰু এই পোষ্টটোৰ যোনটো বয়সৰ কথা উল্লেখ কৰিছে, বয়সটো হৈছে আপোনালোকে 21 পৰা 28 বছৰলৈকে এপ্লাই কৰিব পাৰিব। 2 নম্বৰ পোষ্টটো হৈছে বিল্ডিং এণ্ড ৰোড। এই পোষ্টটোৰ কাৰণে আপোনালোকে মেল এণ্ড ফিমেল দুটা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। আৰু এই পোষ্টটোৰ কাৰণে যোনটো ৰেংক হ'ব, ৰেংকটো হ'ব নাইব ছুবেদাৰ। আৰু এই পোষ্টটোৰ কাৰণে যোনটো এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে সেইটো হ'ব মেট্ৰিক নাইবা ইকুইভেলেণ্ট যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা। আৰু লগতে উল্লেখ কৰিছে চিভিল ইঞ্জিনিয়াৰিঙৰ ডিপ্ল'মা থাকিব লাগিব যিকোনো এখন ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা, ইনষ্টিটিউটৰ পৰা। লগতে বয়সৰ কথাটো ইয়াত উল্লেখ কৰিছে, বয়সটো আপোনালোকে 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব। 3 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ ষ্টাফ নাৰ্ছ। এই পোষ্টটোৰ কাৰণে আপোনালোকৰ অকল ফিমেল কেণ্ডিডেটসকলেহে এপ্লাই কৰিব পাৰিব। আৰু যোনটো ষ্টাফ নাৰ্ছৰ যোনটো ইনিচিয়েল ৰেংক হ'ব সেইটো হ'ব নাইব ছুবেদাৰ। আৰু ষ্টাফ নাৰ্ছৰ যোনটো পষ্ট, সেই পষ্টটোৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে মেট্ৰিকুলেশ্যন নাইবা ইকুইভেলেণ্ট। আৰু লগতে উল্লেখ কৰিছে যে 3 বছৰীয়া এখন ডিপ্ল'মা থাকিব লাগিব নাৰ্ছিঙৰ ৰিকগনাইজ কাউন্সিলৰ পৰা। আৰু লগতে উল্লেখ কৰিছে হিন্দী নলেজত আপোনাৰ হিন্দী ভাষাত কাম কৰাৰ অভিজ্ঞতা থাকিব লাগিব। আৰু ইয়াত যোনটো বয়সৰ কথাটো উল্লেখ কৰিছে যে 18 পৰা 25 বছৰলৈকে আপোনালোকে এই পোষ্টটোত এপ্লাই কৰিব পাৰিব। 4 নম্বৰ পোষ্টটো হৈছে ক্লাৰ্ক। এই পোষ্টটোত আপোনালোকৰ মেল এণ্ড ফিমেল দুটা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। আৰু এই পোষ্টটোৰ কাৰণে যোনটো ৰেংক দিছে, এইটো ইনিচিয়েল যোনটো ৰেংক সেইটো হৈছে হাবিলদাৰ হ'ব। আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লেই হৈ যাব। আৰু এই পোষ্টটোৰ কাৰণে যোনটো বয়স দিছে, বয়সটো আপোনালোকৰ 18 পৰা 25 বছৰলৈকে দিছে। 5 নম্বৰ পোষ্টটো হৈছে পাৰ্চনেল এছিষ্টেণ্ট। এই পোষ্টটোৰ কাৰণে আপোনালোকৰ দুটা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব, মেল এণ্ড ফিমেল দুটা কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব। আৰু এই পোষ্টটোৰ কাৰণে যোনটো ৰেংক সেইটো হৈছে আপোনালোকৰ ৱাৰেণ্ট অফিচাৰ যোনটো ৰেংক হ'ব, এইটো ৱাৰেণ্ট অফিচাৰ। আৰু এই পোষ্টটোৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে আপোনালোকৰ 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব। আৰু যোনটো বয়সৰ কথাটো উল্লেখ কৰিছে, বয়স আপোনালোকৰ 18 পৰা 25 বছৰলৈকে হ'ব লাগিব। 6 নম্বৰ যোনটো পোষ্ট হৈছে আপোনালোকৰ ইলেক্ট্ৰিকেল ফিটাৰ ছিগনেল। এই পোষ্টটোৰ কাৰণে অকল মেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব। আৰু যোনটো পোষ্টটোৰ যোনটো ৰেংক, সেইটো ইনিচিয়েল ৰেংকটো হৈছে আপোনালোকৰ ৰাইফেলমেন হ'ব। আৰু এই পোষ্টটোৰ কাৰণে যোনটো এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে ৰাস্তাত 10+ হ'ব লাগিব। লগতে বয়স কথাটো উল্লেখ কৰিছে 18 পৰা 23 বছৰলৈকে এইটো পোষ্টত এপ্লাই কৰিব পাৰিব। 7 নম্বৰ পোষ্ট হৈছে আপোনালোকৰ লাইনমেন ফিল্ড। এই পোষ্টটোৰ কাৰণে আপোনালোকে অকল মেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব। আৰু যোনটো ইনিচিয়েল ৰেংক দিছে এইটো আপোনালোকৰ ৰাইফেলমেন। আৰু লগতে এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা উল্লেখ কৰিছে 10+ হ'ব লাগিব যিকোনো এখন ৰিকগনাইজ বৰ্ডৰ পৰা। লগতে ITI চাৰ্টিফিকেট থাকিব লাগিব ইলেক্ট্ৰিচিয়ান ট্ৰেডত। আৰু এই পোষ্টটো যোনটো বয়সৰ কথা উল্লেখ কৰিছে, বয়সটো আপোনালোকৰ 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব। 8 নম্বৰটো হৈছে আপোনালোকৰ পোষ্টটো ৰেডিঅ' মেকানিক। এই পোষ্টটোৰ কাৰণে আপোনালোকৰ অকল মেল কেণ্ডিডেটসকলেহে এপ্লাই কৰিব পাৰিব। আৰু যোনটো ইয়াৰ ইনিচিয়েল ৰেংক দিছে, ৰেংকটো আপোনালোকৰ ৱাৰেণ্ট অফিচাৰ হ'ব। আৰু লগতে এডুকেশ্যন যোনটো কোৱালিফিকেশ্যন 10+ দিছে। লগতে ইয়াত উল্লেখ কৰিছে ডিপ্ল'মা ইন ৰেডিঅ' এণ্ড টেলিভিছন টেকন'লজি। আৰু লগতে উল্লেখ কৰিছে ইলেক্ট্ৰনিক্স এণ্ড টেলিকমিউনিকেশ্যন। আৰু লগতে
কম্পিউটাৰ নাইবা ইলেক্ট্ৰিকেল মেকানিকেল ইঞ্জিনিয়াৰিঙৰ এখন চাৰ্টিফিকেট থাকিব লাগিব আৰু লগতে উল্লেখ কৰিছে যোনটো বয়সৰ কথাটো বয়সটো আপোনালোকৰ 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব 9 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ আৰ্মোৰাৰ যোনটো আপোনালোকে এই পোষ্টটোৰ কাৰণে আপোনালোকৰ অকল মেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব আৰু যোনটো ৰেংক দিছে আপোনালোকৰ ৰাইফেলমেন আৰু আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যন উল্লেখ কৰিছে 10 পাছ হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু যোনটো বয়স এই বয়সটো আপোনালোকৰ দিছে 18 পৰা 23 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 10 নম্বৰ যোনটো পোষ্ট সেইটো হৈছে ভেহিকেল মেকানিক আৰু এই পোষ্টটোৰ কাৰণে অকল মেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব আৰু লগতে যোনটো ইনিচিয়েল ৰেংক দিছে সেইটো আপোনালোকৰ হ'ব ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ যিকোনো এখন ৰিকগনাইজ বৰ্ডৰ পৰা আৰু লগতে উল্লেখ কৰিছে মেকানিকেলৰ আপোনালোকৰ এখন চাৰ্টিফিকেট থাকিব লাগিব ITI আপোনালোকৰ এখন চাৰ্টিফিকেট থাকিব লাগিব ভেহিকেল মেকানিকৰ আৰু যোনটো এই পোষ্টটোৰ কাৰণে যোনটো বয়সৰ কথা উল্লেখ কৰিছে বয়সটো আপোনালোকৰ 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব 11 নম্বৰ পোষ্ট হৈছে আপোনালোকৰ ইলেক্ট্ৰিচিয়ান মেকানিক ভেহিকেল এই পোষ্টটোৰ কাৰণে আপোনালোকে যিসকল মেল কেণ্ডিডেট সেইসকলে এপ্লাই কৰিব পাৰিব আৰু যোনটো ইনিচিয়েল ৰেংক দিছে সেইটো হৈছে আপোনালোকৰ ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 প্লাছ আৰু লগতে ITI চাৰ্টিফিকেট বিচৰা হৈছে মটৰ মেকানিক ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা আৰু এই পোষ্টটোৰ কাৰণে যোনটো বয়স দিছে বয়সটো আপোনালোকৰ 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব 12 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ ইঞ্জিনিয়াৰ আৰ্টিফিচাৰ আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ মেল যোনবিলাক কেণ্ডিডেট সেইবিলাকেহে এপ্লাই কৰিব পাৰিব আৰু লগতে ইনিচিয়েল ৰেংকটো দিছে ৰাইফেলমেন আৰু এই পোষ্টটোৰ কাৰণে যোনটো এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ আৰু লগতে ITI চাৰ্টিফিকেট বিচৰা হৈছে অট'মোবাইল ইঞ্জিনিয়াৰিঙৰ ট্ৰেডত আৰু এই পোষ্টটোৰ কাৰণে যোনটো বয়স উল্লেখ কৰিছে বয়সটো আপোনালোকৰ 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব আৰু 13 নম্বৰ যোনটো পোষ্ট ছাৰ্ভেয়ৰ এই পোষ্টটো আপোনালোকৰ মেল কেণ্ডিডেটৰ বাবে আৰু যোনটো ৰেংক দিছে ইনিচিয়েল ৰেংক সেইটো হ'ব আপোনালোকৰ হাবিলদাৰ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 প্লাছ 10 পাছ হ'লেই হৈ যাব আপোনালোকৰ আৰু লগতে উল্লেখ কৰিছে ITI চাৰ্টিফিকেট থাকিব লাগিব এইটো ট্ৰেডৰ ITI চাৰ্টিফিকেট থাকিব লাগিব আৰু যোনটো বয়স কথাটো উল্লেখ কৰিছে 20 বছৰৰ পৰা 28 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 14 নম্বৰ পোষ্ট হৈছে আপোনালোকৰ আফষ্টাৰ আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ অকল মেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব আৰু লগতে ইনিচিয়েল যোনটো ৰেংক সেইটো আপোনালোকৰ ৰাইফেলমেন আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰে 10 পাছ আৰু লগতে উল্লেখ কৰিছে ITI চাৰ্টিফিকেট থাকিব লাগিব ফষ্টাৰ ফ্ৰম ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা আৰু লগতে এই পোষ্টৰ যোনটো বয়স কথা উল্লেখ কৰিছে বয়সটো আপোনালোকৰ 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব 15 নম্বৰতে আপোনালোকৰ পোষ্টটোৰ নাম হৈছে ইলেক্ট্ৰিচিয়ান আপোনালোকৰ এই পোষ্টটোৰ কাৰণে অকল মেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব আৰু যোনটো ইনিচিয়েল ৰেংক হ'ব আপোনালোকৰ ৰাইফেলমেন আৰু এই পোষ্টটোৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা আছে 10 পাছ আৰু লগতে ITI চাৰ্টিফিকেট থাকিব লাগিব ইলেক্ট্ৰিচিয়ান ট্ৰেডত আৰু এই পোষ্টটোৰ যোনটো বয়সটোৰ কথা উল্লেখ কৰিছে বয়সটো আপোনালোকৰ 18 পৰা 23 বছৰলৈকে হ'ব লাগিব আৰু 16 নম্বৰ যোনটো পোষ্ট সেইটো ব্লেকস্মিথ আৰু এই পোষ্টটোৰ কাৰণে যোনটো যিসকল মেল কেণ্ডিডেট সেইসকলে এপ্লাই কৰিব পাৰিব আৰু লগতে ইনিচিয়েল যোনটো ৰেংক হ'ব সেইটো আপোনালোকৰ ৰাইফেলমেন হ'ব আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ আৰু লগতে যোনটো বয়সৰ কথা উল্লেখ কৰিছে আপোনালোকৰ 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব 17 নম্বৰ যোনটো পোষ্ট আছে আপোনালোকৰ প্লাম্বাৰ আৰু এই পোষ্টটোৰ যে অকল মেল কেণ্ডিডেটৰ বাবে আৰু যিসকল যোনটো ইনিচিয়েল ৰেংক দিছে সেইটো আপোনালোকৰ ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰে 10 পাছ আৰু লগতে প্লাম্বাৰ আৰু ITI চাৰ্টিফিকেট থাকিব লাগিব আৰু এই পোষ্টটোৰ কাৰণে যোনটো বয়স কথা কৈছে 18 পৰা 23 বছৰলৈকে আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব এতিয়া আমি 18 নম্বৰ পোষ্টটোৰ কাৰণে 18 নম্বৰ পোষ্টৰ নাম হৈছে আপোনালোকৰ নাৰ্ছিং এছিষ্টেণ্ট এই পোষ্টটো অকল মেল কেণ্ডিডেটৰ বাবে আৰু আপোনালোকৰ যোনটো ইনিচিয়েল ৰেংক দিছে ইনিচিয়েল ৰেংক আপোনালোকৰ ৰাইফেলমেন হ'ব আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ আৰু লগতে বয়সৰ কথা উল্লেখ কৰিছে 18 পৰা 23 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 19 নম্বৰ যোনটো পোষ্টটোৰ নাম হৈছে অপাৰেশ্যন থিয়েটাৰ টেকনিচিয়ান এই পোষ্টটো আপোনালোকৰ মেল কেণ্ডিডেটৰ বাবে আৰু যোনটো ইনিচিয়েল ৰেংক দিয়া হৈছে সেইটো হ'ব ৱাৰেণ্ট অফিচাৰ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে আপোনাৰ 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ আৰু লগতে ডিপ্ল'মা থাকিব লাগিব আপোনালোকৰ অপাৰেশ্যন থিয়েটাৰ টেকনিচিয়ান হিচাপে ৰিকগনাইজ বৰ্ডৰ পৰা এখন চাৰ্টিফিকেট থাকিব লাগিব তেতিয়া আপোনালোকে এই পোষ্টটোত এপ্লাই কৰিব পাৰিব আৰু লগতে উল্লেখ কৰিছে যোনটো বয়স এজ লিমিটটো আপোনালোকৰ হৈছে 18 পৰা 23 বছৰলৈকে আৰু এতিয়া আমি আহোঁ 20 নম্বৰ পোষ্টটোৰ কাৰণে 20 নম্বৰ পোষ্টটোৰ নাম হৈছে চাইক'থেৰাপিষ্ট আৰু এই পোষ্টটো আপোনালোকৰ মেল কেণ্ডিডেটৰ বাবে আৰু ইনিচিয়েল যোনটো ৰেংক দিছে আপোনালোকৰ ৱাৰেণ্ট অফিচাৰ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10+2 আৰু লগতে চাইক'থেৰাপিষ্টৰ যোনবিলাক এখন চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেট আপোনালোকৰ থাকিব লাগিব আৰু লগতে বয়সৰ কথাটো উল্লেখ কৰিছে বয়সটো আপোনালোকৰ 18 পৰা 23 বছৰলৈকে এপ্লাই কৰিব পাৰিব আমি আহোঁ এতিয়া 21 নম্বৰ পোষ্টটোৰ কাৰণে 21 নম্বৰ পোষ্টটোৰ নাম হৈছে লেবৰেটৰী এছিষ্টেণ্ট এই পোষ্টটো আপোনালোকৰ অনলি মেল কেণ্ডিডেটৰ বাবে আৰু যোনটো ইনিচিয়েল ৰেংক দিছে আপোনালোকৰ আৰু ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা আছে 10 পাছ
10 পাছ হ'লে আপোনালোকে এই পষ্টত এপ্লাই কৰিব পাৰিব আৰু লগতে বয়সৰ কথাটো উল্লেখ কৰিছে 18 পৰা 23 বছৰলৈকে আপোনালোকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব 22 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ ফাৰ্মাচিষ্ট এই পোষ্টটোৰ কাৰণে আপোনালোকৰ দুটা কেণ্ডিডেট এপ্লাই কৰিব পাৰিব মেল এণ্ড ফিমেল আৰু এই পোষ্টটো আপোনালোকৰ যোনটো ইনিচিয়েল ৰেংক দিয়া হৈছে এইটো ৱাৰেণ্ট অফিচাৰ আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী প্লাছ আৰু লগতে এখন চাৰ্টিফিকেট লাগিব ফাৰ্মাচীত পঢ়া এখন চাৰ্টিফিকেট লাগিব আৰু যোনটো বয়সৰ কথাটো উল্লেখ কৰিছে বয়সটো আপোনালোকৰ 20 বছৰৰ পৰা 25 বছৰলৈকে হ'ব লাগিব আৰু যোনটো 23 নম্বৰ পোষ্ট আপোনালোকৰ হৈছে এইটো এক্সট্ৰা এছিষ্টেণ্ট আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকে অকল মেল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব আৰু লগতে যোনটো ইনিচিয়েল ৰেংক দিছে সেইটো হৈছে হাবিলদাৰ হ'ব আৰু যোনটো এই পোষ্টটোৰ কাৰণে যোনটো এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে সেইটো আপোনালোকৰ 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ লগতে ডিপ্ল'মা থাকিব লাগিব ৰেডিঅ'লজি ডিপ্ল'মা থাকিব লাগিব যিকোনো এখন ৰিকগনাইজ বৰ্ড বা ইউনিভাৰ্চিটিৰ পৰা আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ বয়সৰ কথা উল্লেখ কৰিছে 18 পৰা 23 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 24 নম্বৰটা পোষ্ট দিছে ভেটেনাৰী ফিল্ড এছিষ্টেণ্ট এই পোষ্টটো আপোনালোকৰ অকল মেল কেণ্ডিডেটৰ বাবে আৰু যোনটো ইনিচিয়েল ৰেংক দিয়া হৈছে ইনিচিয়েল ৰেংকটো আপোনালোকৰ ৱাৰেণ্ট অফিচাৰ হ'ব আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব লগতে 2 বছৰ ডিপ্ল'মা থাকিব লাগিব ভেটেনাৰী ছায়েন্সৰ হিচাপৰ যিবিলাক চাৰ্টিফিকেট আছে সেইখন আপোনালোকৰ 2 বছৰ কাম কৰা আপোনালোকৰ 2 বছৰ পঢ়া চাৰ্টিফিকেট থাকিব লাগিব আৰু বয়সৰ কথাটো উল্লেখ কৰিছে যে 21 বছৰৰ পৰা 23 বছৰলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব 25 নম্বৰ পোষ্ট হৈছে আপোনালোকৰ ফিমেল এটেণ্ডেণ্ট আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ ফিমেল কেণ্ডিডেটৰ বাবে অকল ফিমেল কেণ্ডিডেটে ইয়াত এপ্লাই কৰিব পাৰিব আৰু যোনটো ইনিচিয়েল ৰেংক কৰা আপোনালোকৰ হ'ব ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ যিকোনো এখন ৰিকগনাইজ বৰ্ডৰ পৰা আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ যোনটো বয়স দিছে বয়সটো আপোনালোকৰ 18 পৰা 25 বছৰলৈকে হ'ব আমি আহোঁ এতিয়া 26 নম্বৰ পোষ্টলৈ 26 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ ফিমেল চাফাই এই পোষ্টটো আপোনালোকৰ অকল ফিমেল কেণ্ডিডেটহে এপ্লাই কৰিব পাৰিব আৰু লগতে ইনিচিয়েল ৰেংকটো হ'ব আপোনালোকৰ আৰু ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ হ'লে আপোনালোকে এইটো পোষ্টত ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব আৰু লগতে বয়সৰ কথাটো উল্লেখ কৰিছে বয়স আপোনালোকৰ 18 পৰা 25 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব 27 নম্বৰ পোষ্টটো আপোনালোকৰ আছে কুক আৰু এই পোষ্টত অকল মেল কেণ্ডিডেটৰ বাবে অকল মেল কেণ্ডিডেটহে ইয়াত এপ্লাই কৰিব পাৰিব আৰু যোনটো ইনিচিয়েল ৰেংক দিয়া হৈছে এইটো হৈছে ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ কৰিলে আপোনালোকে এই পোষ্টত এপ্লাই কৰিব পাৰিব আৰু লগতে বয়সৰ কথাটো উল্লেখ কৰিছে বয়স আপোনালোকৰ 18 পৰা 23 বছৰলৈকে 23 বছৰৰ ভিতৰত আপোনালোকে এপ্লাই কৰিব পাৰিব 28 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ চাফাই এই পোষ্টটো আপোনালোকৰ অকল মেল কেণ্ডিডেটৰ বাবে আপোনালোকৰ ইনিচিয়েল ৰেংকটো হ'ব ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে 10 পাছ অৰ্থাৎ 10 পাছ কৰিলে আপোনালোকে এই পোষ্টত এপ্লাই কৰিব পাৰিব আৰু বয়সৰ কথাটো উল্লেখ কৰিছে 18 পৰা 23 বছৰ বয়সলৈকে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু 29 নম্বৰ পোষ্টটো আপোনালোকৰ হৈছে ৱাচাৰমেন এই পোষ্টটো আপোনালোকৰ অকল মেল কেণ্ডিডেটৰ বাবে আৰু ইনিচিয়েল ৰেংক হ'ব আপোনালোকৰ ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ কৰিলেই আপোনালোকে এই পোষ্টত এপ্লাই কৰিব পাৰিব আৰু এজ লিমিট দি দিছে 18 পৰা 23 বছৰ বয়সলৈকে আমি আহোঁ এতিয়া 30 নম্বৰ পোষ্টটোৰ কাৰণে 30 নম্বৰ পোষ্টৰ নাম হৈছে আপোনালোকৰ বাৰ্বাৰ আৰু এই পোষ্টটোৰ কাৰণে আপোনালোকৰ মেল কেণ্ডিডেটে এপ্লাই কৰিব পাৰিব অনলি ফৰ মেল কেণ্ডিডেট আৰু ইনিচিয়েল যোনটো ৰেংক হ'ব আপোনালোকৰ ৰাইফেলমেন হ'ব আৰু লগতে এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ আৰু লগতে এজ লিমিট দিছে 18 পৰা 23 বছৰ বয়সলৈকে 31 নম্বৰ পোষ্টটো হৈছে আপোনালোকৰ ইকুইপমেণ্ট এণ্ড বোট ৰিপেয়াৰ এইটোও আপোনালোকৰ পোষ্ট অনলি মেল কেণ্ডিডেটৰ বাবে আৰু ইনিচিয়েল যোনটো ৰেংক হ'ব সেইটো হ'ব ৰাইফেলমেন এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে এই পোষ্টটোৰ বাবে 10 পাছ অৰ্থাৎ 10 পাছ কৰিলে এই পোষ্টটোত এপ্লাই কৰিব পাৰিব আৰু লগতে এজ লিমিট দি দিছে আপোনালোকৰ 18 পৰা 23 বছৰ বয়সলৈকে 32 নম্বৰ পোষ্টটো আপোনালোকৰ হৈছে আপোনালোকৰ টেইলৰ এই পোষ্টটো আপোনালোকৰ অকল মেল কেণ্ডিডেটৰ বাবে আৰু ইনিচিয়েল ৰেংক হ'ব আপোনালোকৰ ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ কৰিলে আপোনালোকে এই পোষ্টটোত এপ্লাই কৰিব পাৰিব আৰু এজ লিমিট দি দিছে এজ লিমিটটো আপোনালোকৰ 18 পৰা 23 বছৰ বয়সলৈকে এপ্লাই কৰিব পাৰিব আৰু 33 নম্বৰ যোনটো পোষ্ট 33 নম্বৰ পোষ্টটো আপোনালোকৰ আছে কাৰ্পেণ্টাৰ আপোনালোকৰ এই পোষ্টটো আপোনালোকৰ অনলি মেল কেণ্ডিডেটৰ বাবে আৰু ইনিচিয়েল ৰেংক হ'ব আপোনালোকৰ ৰাইফেলমেন আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচৰা হৈছে 10 পাছ কৰিলে আপোনালোকে এই পোষ্টটোত এপ্লাই কৰিব পাৰিব আৰু লগতে বয়সৰ কথাটো ইয়াত উল্লেখ কৰিছে বয়স আপোনালোকৰ 18 পৰা 23 বছৰ বয়সলৈকে ধুনীয়াকৈ এপ্লাই কৰিব পাৰিব আৰু কিছুমান এতিয়া আহোঁ আমি এপ্লিকেশ্যন যোনটো ফিজ সেই এপ্লিকেশ্যন ফিজটো আপোনালোকৰ হৈছে যিবিলাক কেণ্ডিডেটে গ্ৰুপ বিত এপ্লিকেশ্যন কৰিব সেইবিলাক কেণ্ডিডেটে 200 টকা পে' কৰিব লাগিব আৰু লগতে যিবিলাক চিট আপোনালোকৰ পোষ্টত এপ্লিকেশ্যন কৰিব বা অনলাইন কৰিব সেইসকলে 100 টকা এপ্লিকেশ্যন ফিজ দিব লাগিব আৰু
আৰু এপ্লিকেশ্যন ফিটো আপোনালোকে অনলাইন মাধ্যমে দিব লাগিব আৰু যোনটো এড্ৰেছ আপোনাৰ যোনটো য'ত দিব লাগিব পইচা তাত আপোনালোকে লিখি দিছে একাউণ্ট নম্বৰ আৰু ব্ৰাঞ্চৰ নাম্বাৰ গোটেইখিনি ইয়াত লিখি দিছে IFC নাম্বাৰ গোটেইখিনি আপোনালোকে লিখি দিছে এইটো এড্ৰেছত আপোনালোকে অনলাইন পইচা দিব লাগিব এতিয়া হ'ল চিলেকশ্যন প্ৰচেছ আপোনালোকৰ দুই ধৰণে হ'ব আপোনালোকৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব আপোনালোকৰ ফিজিকেল ইফিচিয়েঞ্চি টেষ্ট হ'ব আপোনালোকৰ আৰু আপোনালোকৰ চেণ্টাৰবিলাক ইয়াত উল্লেখ কৰিছে ডিফ'ত হ'ব লকৰা হ'ব 3rd মাইল ডিমাপুৰ আৰু যোৰহাট শিলচৰ এইবিলাকত আপোনালোকে এক্সাম হ'ব আৰু লগতে ইয়াত উল্লেখ কৰিছে এতিয়া কেনেকৈ এপ্লাই কৰিব আপোনালোকে এই অনলাইন এপ্লিকেশ্যন কৰিব লাগিব অনলাইন মাধ্যমে আপোনালোকে এপ্লাই কৰিব লাগিব আৰু আপোনালোকৰ লাষ্ট ডেট হৈছে আপোনালোকৰ 14 জানুৱাৰী আগতে আপোনালোকে অনলাইন কৰিব কাৰণ পিছলৈ ৰৈ নাথাকিব পিছলৈ ছাৰ্ভাৰ বহুত প্ৰব্লেম হৈ যায় গতিকে পিছলৈ আপোনালোকে ৰৈ নাথাকিব আপোনালোকে 14 তাৰিখৰ আগতে অনলাইন এপ্লাই কৰি দিব গতিকে আছিল এইটোৱেই ভিডিঅ' আছাম ৰাইফলত ওলোৱা কিছুমান পোষ্টৰ বিষয়ে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যিমানখিনি পাৰোঁ আপোনালোকক মই সহজতে বুজাবলৈ চেষ্টা কৰিছোঁ যদি ভাল লাগে নিশ্চয় লাইক কৰিব আৰু কমেণ্ট কৰিব শ্বেয়াৰ কৰি দিব সেইসকল বন্ধু বান্ধৱীসকলে যিসকলে এইবিলাক পষ্টত এপ্লাই কৰিব বিচাৰে সেইসকল বন্ধু বান্ধৱীলৈ এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে তেখেতলোকৰ এই ভিডিঅ'টো চাই লাভ হয় গতিকে আজিলৈ ভিডিঅ'টো আছিল ইমানেই ধন্যবাদ